ছ'চিয়েল ছায়েন্সৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ১ নম্বৰ প্ৰশ্নটো হৈছে সিন্ধু উপত্যকাৰ উন্নত নাগৰিক সভ্যতাৰ বিকাশ কেতিয়া হৈছিল? উত্তৰ খ্ৰীষ্টপূৰ্ব ৪ৰ্থ সহস্ৰাব্দত। ২ নম্বৰ প্ৰশ্নটো হৈছে সিন্ধু উপত্যকাৰ সভ্যতাৰ ক'ত বিকাশ হৈছিল? উত্তৰ হৰপ্পা আৰু মহেঞ্জোদাৰো নগৰকেইখনক সামৰি সিন্ধু উপত্যকাৰ পৰা গাঙ্গেয় উপত্যকাৰ মিৰাট পৰ্যন্ত এই সভ্যতাৰ বিকাশ হৈছিল। ৩ নম্বৰ প্ৰশ্নটো হৈছে সিন্ধু উপত্যকাৰ ঘাই নিৰ্মাতা কোন আছিল? উত্তৰ বহুসংখ্যক পণ্ডিতৰ মতে সিন্ধু উপত্যকাৰ ঘাই নিৰ্মাতা আছিল দ্ৰাবিড়সকল। বৈদিক যুগৰ সূচনা কেতিয়া হৈছিল? উত্তৰ খ্ৰীষ্টপূৰ্ব ১৫০০ চনমানত সিন্ধু সভ্যতাৰ পতন হোৱাৰ পিছত বৈদিক যুগৰ সূচনা হয়। আটাইতকৈ পুৰণি লিখিত ধৰ্মগ্ৰন্থখনৰ নাম কি? উত্তৰ ঋগ্বেদ। আদি বৈদিক কাল বুলিলে কোন সময়ছোৱাক বুজা যায়? উত্তৰ খ্ৰীষ্টপূৰ্ব ১৫০০ চনৰ পৰা খ্ৰীষ্টপূৰ্ব ১০০০ চন পৰ্যন্ত সময়ছোৱাক ঋগবৈদিক যুগ বা আদি বৈদিক যুগ বুলি কোৱা হয়। বৈদিক সংস্কৃতিৰ মূল নিৰ্মাতা কোন আছিল? উত্তৰ এক জনপ্ৰিয় তত্ত্ব অনুসৰি বৈদিক সংস্কৃতিৰ মূল নিৰ্মাতা আছিল আৰ্যভাষী নৰ্ডিক গোষ্ঠীৰ অন্তৰ্ভুক্ত লোকৰ এটা দল। নৰ্ডিকসকলে কি ভাষা কৈছিল? উত্তৰ আৰ্য ভাষা কৈছিল। প্ৰাচীন ভাৰতৰ দুখন উপনিষদৰ নাম লিখা। উত্তৰ ব্ৰাহ্মণ আৰু আৰণ্যক। প্ৰাচীন ভাৰতৰ দুখন বিখ্যাত মহাকাব্যৰ নাম লিখা। উত্তৰ ৰামায়ণ আৰু মহাভাৰত। প্ৰাচীন ভাৰতৰ ৰাজনীতি সম্পৰ্কে লিখা এখন গ্ৰন্থৰ নাম লিখা। উত্তৰ কৌটিল্যৰ অৰ্থশাস্ত্ৰ। প্ৰাচীন ভাৰতৰ চিকিৎসা বিষয়ক গ্ৰন্থ দুখনৰ নাম লিখা। উত্তৰ চৰক সংহিতা আৰু সুশ্ৰুত সংহিতা। প্ৰাচীন ভাৰতৰ বুৰঞ্জীমূলক গ্ৰন্থ এখনৰ নাম লিখা। উত্তৰ কলহন ৰাজতৰংগিনী। অহিংসা পৰম ধৰ্ম এই কথাষাৰি কোনখন গ্ৰন্থই প্ৰতিষ্ঠা কৰিছিল? উত্তৰ মহাভাৰতে। জননী জন্মভূমি স্বৰ্গদেৱী গৰীয়সী এই কথাষাৰি কোনখন গ্ৰন্থই প্ৰতিষ্ঠা কৰিছিল? উত্তৰ ৰামায়ণে। বসুধৈৱ কুটুম্বকম এই কথাষাৰি কোনখন গ্ৰন্থই প্ৰতিষ্ঠা কৰিছিল? উত্তৰ মহোপনিষদে। ৰাষ্ট্ৰসংঘই কোনটো দিন আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে ঘোষণা কৰিছে? উত্তৰ ২১ জুন। বৰ্মন বংশ কেতিয়া প্ৰতিষ্ঠা হৈছিল? উত্তৰ ৪ৰ্থ শতিকাত। দনিপলক কোনখন ৰাজ্যৰ বাসিন্দাই পূজা কৰে? উত্তৰ অৰুণাচল প্ৰদেশৰ বাসিন্দাই। হৰ্ণবিল উৎসৱ ক'ত পালন কৰা হয়? উত্তৰ নাগালেণ্ডত। হেৰেকা আন্দোলন কোনে গঢ়ি তুলিছিল? উত্তৰ স্বাধীনতা সংগ্ৰামী ৰাণী গাইডালুৱে। প্ৰশ্ন মেঘালয়ৰ সমাজ ব্যৱস্থা কেনেকুৱা? উত্তৰ মেঘালয়ৰ সমাজ ব্যৱস্থা হ'ল মাতৃতান্ত্ৰিক। মিজো শব্দটোৰ অৰ্থ কি? মিজো শব্দটোৰ অৰ্থ হ'ল পাহাৰৰ বাসিন্দা। অসম চীনৰ লগত কিদৰে সংযোজিত হৈ আছে? উত্তৰ চীন দেশৰ পৰা ৰোমান সাম্ৰাজ্যলৈ যোৱা মহাৰেচমী পথৰ জৰিয়তে। আজান ফকীৰ কোন ঠাইৰ পৰা অসমলৈ আহিছিল? উত্তৰ বাগদাদৰ পৰা। আজান ফকীৰৰ প্ৰকৃত নাম কি আছিল? উত্তৰ শ্বাহ মিলন। সিন্ধু উপত্যকাৰ পূব সীমা গাঙ্গেয় উপত্যকাৰ কোন ঠাইলৈ বিস্তৃত আছিল? উত্তৰ সিন্ধু উপত্যকাৰ পূব সীমা গাঙ্গেয় উপত্যকাৰ মিৰাটলৈ বিস্তৃত আছিল। ভাৰত সম্ভেদ গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ জৱাহৰলাল নেহৰুৱে। ভাৰতীয় সংস্কৃতিৰ বিবিধতাৰ মাজত একতা বাক্যশাৰী কোনখন গ্ৰন্থৰ জৰিয়তে স্থায়িত্ব লাভ কৰিছিল? উত্তৰ জৱাহৰলাল নেহৰুৰ ভাৰত সম্ভেদ নামৰ গ্ৰন্থখনৰ জৰিয়তে। ৱেছৰ শৈলীৰ মন্দিৰসমূহত কোন দুটা শৈলীৰ মিশ্ৰণ ঘটা দেখা যায়? উত্তৰ নাগৰ আৰু দ্ৰাবিড় শৈলীৰ মিশ্ৰণ ঘটা দেখা যায়। ভাৰতৰ ভাস্কৰ্য শিল্পকলাৰ কোনটো শৈলীত গ্ৰীক ৰোমান কলা-কৌশলৰ প্ৰয়োগ কৰা হৈছিল? উত্তৰ গান্ধাৰ শিল্পকলাত। প্ৰশ্ন অমৰাৱতী শিল্পকলাক কোনটো ৰাজবংশই পৃষ্ঠপোষকতা কৰিছিল? উত্তৰ সাতবাহনসকলে। উষা পৰিণয় কাব্যখন কোনে ৰচনা কৰিছিল? উত্তৰ সাহিত্যিক পীতাম্বৰ কবিয়ে। কাৰ আজ্ঞামতে আৰু কোনে হস্তি বিদাৰ্ণৱ গ্ৰন্থখন ৰচনা কৰিছিল? উত্তৰ শিৱসিংহ আৰু ৰাণী অম্বিকাৰ আজ্ঞামতে সুকুমাৰ বৰকাইথে হস্তি বিদাৰ্ণৱ পুথিখন ৰচনা কৰিছিল। পদ্মপুৰাণ কোনে ৰচনা কৰিছিল? উত্তৰ ধৰ্মনাৰায়ণৰ ৰাজত্বকালত সুকবি নাৰায়ণ দেৱে অসমীয়া ভাষাত পদ্মপুৰাণ ৰচনা কৰিছিল। অজন্তা ক'ত অৱস্থিত? উত্তৰ মহাৰাষ্ট্ৰৰ ঔৰংগাবাদত অজন্তা অৱস্থিত। ভট্টদেৱে ৰচনা কৰা তিনিখন গ্ৰন্থৰ নাম লিখা। উত্তৰ ভট্টদেৱৰ প্ৰকৃত নাম হ'ল বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য। তেওঁ ৰচনা কৰা গ্ৰন্থ তিনিখন হ'ল কথা ভাগৱত, কথা গীতা আৰু কথা ভক্তি ৰত্নাৱলী। ধন্যবাদ। যদি ভিডিঅ'সমূহ চাই ভাল পায় তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব।